সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে কণীৰ এটি খুবেই সহজ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। কেৰাহী এটা গৰম কৰি সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে সিজাই লোৱা কণী 3টা ভাজি ল'ব। যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব লাগিব। তাৰপিছত কণীকেইটা অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব। এতিয়া কণীকেইটা উঠাই ৰাখিব। এই তেলখিনিতে পিঁয়াজৰ পেষ্ট দি দিব। আদা নহৰুৰ পেষ্ট এচামুচ আৰু কেঁচা জলকীয়া দি মছলাখিনি অলপ সময় ভাজি ল'ব লাগিব। যেতিয়ালৈকে কেঁচা গন্ধ গুচি নাযায় তেতিয়ালৈকে মছলাখিনি ভাজি ল'ব। মছলাখিনিৰ পৰা কেঁচা গন্ধ গুচি গ'লে তাত কাটি লোৱা বিলাহী এফাল দি দিব লাগিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব। সোৱাদমতে নিমখ দিব, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু লগতে অলপমান পানী দি মছলাখিনি কোমল হোৱালৈকে ভাজি ল'ব। এতিয়া ভাজি ৰখা কণীকেইটা দি দিব লাগিব। তাৰপিছত মছলাৰ সৈতে কণীকেইটা 1 মিনিট সময় ভাজি ল'ব। এতিয়া তাত জোখমতে গৰম পানী দি দিব। তাৰপিছত ভালকৈ মিহলাই উতলিবলৈ দিব লাগিব। শেষত গৰম মছলা গুড়ি আৰু মিট মছলা এচামুচকৈ দি দিব। দি ভালকৈ মিহলাই ল'ব আৰু পুনৰ 3 পৰা 4 মিনিট সময় উতলাব লাগিব যেতিয়ালৈকে জলখন ঘন হৈ নাযায়। উতলি জলখন যেতিয়া ঘন হৈ আহিব গেছৰ জুই নুমুৱাই থ'ব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ।